নমস্কাৰ। আবৃত্তি কৰিবলৈ লৈছো বশিষ্ঠদেৱ ফুকন দাদাৰ এটি কবিতা, মোৰ পিতাই খেতিয়ক বাবেই মই সুখী। মোৰ পিতাই খেতিয়ক আৰু সেইবাবেই মই সুখী। লাগ বুলিলেই মোৰ পিতাই সাজি দিব নোৱাৰে প্ৰাচুৰ্যৰ সৌধ, বিচাৰিলেই পিন্ধাই দিব নোৱাৰে আভিজাত্যৰ পোছাক, দিব নোৱাৰে বিলাসী গাড়ী অথবা হাতত তুলি দিব নোৱাৰে আলাউদ্দিনৰ চাকি। টেবুলৰ তলেদি খেলা কৌশলী খেলেৰে পিতাই মোক পাৰ কৰিব নোৱাৰে অনিশ্চয়তাৰ সাগৰ। পিতাই নাই কোনো বেংক বেলেঞ্চৰ ঝুলনা, যি ঝুলনাত দুলি পাৰ হ'ম মই অভাৱৰ বৈতৰণী, কাৰণ মোৰ পিতাই এজন খেতিয়ক। মাটি, মানুহ আৰু হৈছে যাৰ একমাত্ৰ ঠিকনা, তামৰঙী বুকুত যি অনবৰতে কঢ়িয়াই ফুৰে এটি চৰাই চুবুৰী, চনপৰা পথাৰৰ বুকুত যি আঁকিব পাৰে সপোন সোণোৱালী। মোৰ পিতাই নাজানে গোলকীকৰণৰ কথা, নাজানে ডিজিটেল ইণ্ডিয়াৰ কথা, নিউটনৰ গতিসূত্ৰ বা আইনষ্টাইনৰ আপেক্ষিকতাবাদ তেওঁৰ বাবে অবুজ সাধৰ। আজীৱন দুখৰ বুজাই কোঙা কৰা এজন সৰ্বশান্ত মানুহ তেওঁ নাজানে মাৰ্ক্সবাদৰ কথা, নাজানে লেনিনবাদৰ কথা। ইচ্ছা কৰিলেও তেওঁ পঢ়িব নোৱাৰে ইলিয়াড অথবা ওডিচি, পঢ়িব নোৱাৰে ডান্টেৰ ডিভাইন কমেডি। তেওঁ নাজানে নেৰুদা অথবা হিৰুদাৰ কথা, নাজানে পল ৰবছন অথবা ভিনচিৰ গোপন ব্যথা, কাৰণ মোৰ পিতাই এজন খেতিয়ক। আনৰ সুখত সুখী, আনৰ দুখত দুখী হোৱা সাধাৰণ মানুহ তেওঁ। ধুমুহাৰ মাজতো বটবৃক্ষৰ দৰে থিয় দিবলৈ শিকোৱা এজন নিৰক্ষৰ মানুহ তেওঁ, যি মোক শিকাইছে কষ্ট আৰু ত্যাগৰ নেওতা। মাটি আৰু শিপা খামুচিবলৈ শিকোৱাৰ বাহিৰে তেওঁ মোক কোনো দিনেই শিকোৱা নাই সফল হোৱাৰ অমুখ মন্ত্ৰ, কাৰণ মোৰ পিতাই এজন খেতিয়ক আৰু সেইবাবেই মই সদায় সুখী।